lang ma. Thank you. Ay, puku. Ito puku. Sampa, buli kayo sa mga pukuy. Aroy pala sa mga. Ito siya ba? Ipala mo to. Hi. Hello, ipala mo to. Hi. Ami jayesu. Whatever. Whatever. এখানে আমি মুকু পুকু মুকু আর পুকু আমি যাইছো আমি আমি দিনাই সাম্বা বলি আমি তো যাইছো কৃষ্ণগুরু হেওয়াশ্রম মোর স্কুল স্কুল মুকু স্কুল আমি তাহলে পুকু যাইছে মামেতের ঘর মামেতের ঘর ও মামেতের ঘর মামেতের ঘর মামেতের ঘর যাইছে পুকু আপনার লগত যাই কম্পিটিশন করবা গেছিল যাওতে আমি কিনি দিছো না পিংক কালার ভালে পায় নাখো কিন্তু দমা দিন গর্ভ ধারণ করে মাতৃ আমাক কি করেছে জন্ম দিছে হয় না নহয় আর পিতৃয়ে লালন পালন করেছে গতি আমি পিতৃ মাতৃ কথা বাক্য আখরে আখরে পালন করব লাগিব আমার ভারতবর্ষত মাকে আশ্রম দিয়ে হয় না মা আশ্রম দিয়ে নে সকলে মা আস্থান দিয়ে নে ভারতবর্ষত স্বামী বিবেকানন্দ যেতিয়া আমেরিকালৈ গৈছিল আমেরিকাত গৈছিল স্বামী বিবেকানন্দ তেতিয়া তেওঁক আমেরিকা এজন লড়া লড়া এজনে সুধিছিল স্বামী বিবেকানন্দ মাকৰ কথা যে আপোনালোকৰ মা ভারতবর্ষত আস্থান কিয় দিয়ে তেতিয়া স্বামী বিবেকানন্দ কি কৈছিল জাননে স্বামী বিবেকানন্দ লড়াটোক মাতি লড়াটোক কলে যে তুমি এটা কাম কৰা তোমাক মই প্ৰশ্নৰ উত্তৰ তোমাক পিছত কম তুমি মই এটা কাম কৰি দিব লাগিব স্বামী বিবেকানন্দ কৈছে তেতিয়া লড়াটোক কলে স্বামী বিবেকানন্দ তুমি এই শিলটো দেখিছনে বোলে দেখিছো এই শিলটো তুমি কঁকালত বান্ধি দুই ঘণ্টা ঘূৰি আহা দুঘণ্টা ঘূৰিব দিছে সি কি কৰিলে দুঘণ্টা ঘূৰিব নোৱাৰিলে এঘণ্টাতে আহি স্বামী বিবেকানন্দ ওচৰ পালে তেতিয়া স্বামী বিবেকানন্দ কলে যে চোৱা তোমাক মই দুই ঘণ্টাৰ কাৰণে দিছো তোমাক কিন্তু তুমি নোৱাৰিলা এঘণ্টাতে গুচি আহিলা তোমাৰ মাই তোমাক দহ দিন গৰ্ভত ৰাখে হয়নে নহয় হে ৰাখে নে নাৰাখে তোমালোকক দহ দিন কিমান কষ্ট মায়ে জানে কষ্টৰ কথাটো বেলেগে নাজানে হে কিমান কষ্ট কৰি ৰাখে মাই দহ দিন তেতিয়া স্বামী বিবেকানন্দ ল'ৰাটো কৈছিল যে তুমি চোৱা সেইকাৰণে মা সদায় ভাৰতবৰ্ষক আস্থান দিয়ে সকলোকে মাক ভক্তি কৰবা দে চব ল'ৰা ছোৱালীক কৈছো দে মা দেউতাক সদায় আগত ল'বা দে আদিগুৰু তাৰ কাৰণে আমি দেখিব এই পৃথিৱীখন দি দেখিছো আদিগুৰুৰ কাৰণে দেখিছো আৰু আদিগুৰুৰ কথা যদি শুন তেতিয়া তোমালোকৰ উন্নতিয়ে উন্নতি সুনীতি আৰু খুৰুচি আৰু বাপেক আছিল উত্তম পাত বুজিছে না এই দুজন আছিল ধ্ৰুৱ খুব বেয়া পাইছিল শুনি পাইছিল শুনি কিনা শুনিছিল কোনে বেয়া পাইছিল ধ্ৰুৱ
पुरुषी जय कृष्ण गुरु सिंती कृष्ण गुरु बोला कृष्ण गुरु बोला कृष्ण गुरु बोला कृष्ण गुरु कृपा मिल कृष्ण गुरु बोला कृष्ण गुरु बोला कृष्ण गुरु बोला जय कृष्ण गुरु जय कृष्ण गुरु जय कृष्ण गुरु প্রথমতে শরণদাতা গুরুর প্রতি শপথ গ্রহণ মই কোৱাৰ লগে কৰিবলে হল হে আমাৰ গুরু গুরু পরম পিতা পরমেশ্বর কৃষ্ণ গুরু প্রভু তুমি নির্গুণ নিরাকার হৈও গুণত স্থিত হৈ সাকার নরতনু ধারণ করে লোক সমাজ রক্ষার বাবে যুগ সন্ধিক্ষণত অবতার হৈছা আর কৃষ্ণগুরু নাম দান করে আমাক পূর্ণ পাত্র করিলা আজির আদিগুরু সেবা দিবসত তুমি আমাক এনে কৃপা করা যাতে আমি তোমার আত্মপ্রেমর বাণীরে বিখাল হই সকল লোককে সমদৃষ্টিরে চাবলৈ লোকহিতার্থে কর্ম করিবলৈ তোমার প্রতি একান্ত ভক্তি করিবলৈ পিতৃমাতৃ আৰু শিক্ষাগুৰুক ভক্তি কৰিবলৈ সক্ষম হ'ব পাৰোঁ এতিয়া দ্বিতীয় গুৰু শিক্ষাগুৰুৰ প্ৰতি শপত গ্ৰহণ মই কোৱাৰ লগে লগে ছাত্ৰ ছাত্ৰীসকল তোমালোকে কৈ যাবা অক্ষৰ ব্ৰহ্মৰ জ্ঞান দি পোহৰৰ সন্ধান দিওঁতা হে আমার শিক্ষাগুরু সকল ঈশ্বরের কৃপাতে তোমালোকে আমাক পুথিগত শিক্ষার দ্বারা কর্মময় জীবনের জ্ঞান বিদ্যা আহরণ করিবলৈ সক্ষম করিলা তোমালোকে আশীর্বাদ করা যাতে আমি ঈশ্বর কৃষ্ণগুরু ভক্তি করে সু নাগরিক হয়ে দেশের উন্নতি আর কল্যাণ সাধন করবর আত্মনিয়োগ করাব পারো এটা ছাত্র ছাত্রীসকল তোমালোকে তোমালোকর মা দেউতার ফলে মুখ দি আঁঠু কাঢ়ি লওয়া আশীর্বাদ বিচাৰিছে আপোনালোকে হিয়া উজাৰি ইহঁতক আশীর্বাদ কৰক যাতে ইহঁতে ডাঙৰ মানুহ হয় ছাত্ৰ ছাত্ৰীসকল তোমালোকে মই কোৱাৰ লগে লগে কৈ যাবা হে পিতা হে পিতা হে আই পরমেশ্বরের কৃপা তোমালোকে নিমিত্ত হয়ে আমাক বিনন্দিয়া পৃথিবীখন চাবলৈ আৰু ৰভাত পান কৰিবলৈ জন্মদান কৰিলা আমাক আশীর্বাদ করা যাতে আমি ঈশ্বর কৃষ্ণগুরু ভক্তি করে সৎ শিক্ষা গ্রহণ করে আধ্যাত্মিক জ্ঞানে
পরিপূর্ণ হৈ পূর্ণাঙ্গ মানব রূপে প্রতিষ্ঠিত হৈ ভবিষ্যতে দেশৰ সেৱা আৰু তোমালোকক সেৱা ভক্তি কৰিব পাৰো। এতিয়া মই জয় কৃষ্ণগুৰু বুলি কোৱাৰ লগে লগে তোমালোকে তোমালোকৰ মা দেউতাৰ চৰণ চুই সেৱা কৰিবা, ঠিক আছে? তোমালোকে মই জয় কৃষ্ণগুৰু বুলি কোৱাৰ লগে লগে তোমালোকে মা দেউতাৰ চৰণ চুই সেৱা কৰিবা। জয় কৃষ্ণগুৰু, জয় কৃষ্ণগুৰু, জয় কৃষ্ণগুৰু। অভিভাৱকসকল, আপোনালোকে আশীৰ্বাদ দিয়ক যাতে আপোনালোকৰ এই সন্তান সু সন্তান হয় আৰু সিহঁতে যাতে সমাজৰ বাবে দেশৰ বাবে কাম কৰিবলৈ পাৰে। আৰু আপোনালোকৰ মৰম স্বৰূপে আশীৰ্বাদ স্বৰূপে একোটাকৈ মিঠাই খুৱাই দিয়ক, এক আৱেগিক মুহূৰ্ত এই আদিগুৰু সেৱা দিব। ইয়াত কোনো কৃত্ৰিমতা নাই, ইয়াত কোনো জটিলতা নাই। পিতৃ মাতৃৰ যি মৰম নিজৰ সন্তানৰ প্ৰতি, সন্তানৰ যি মৰম শ্ৰদ্ধা পিতৃ মাতৃৰ প্ৰতি, তাক জাগ্ৰত কৰাৰ বাবে এই আদিগুৰু সেৱা দিব, তাক সজাগতা কৰাৰ বাবে এই আদিগুৰু সেৱা দিব। এতিয়া ক্লাছ টু আৰু থ্ৰীৰ অভিভাৱকসকল আৰু ছাত্ৰ ছাত্ৰীসকল আহক। তেতিয়া তোমালোকে ডাঙৰ মানুহ হ'ব পাৰিবা আৰু পৰীক্ষা পৰমেশ্বৰৰ কৃপাত তোমালোকে নিমিত্ত হৈ আমাক বিনন্দীয়া পৃথিৱীখন চাবলৈ আৰু ৰভাগ পান কৰিবলৈ জন্মদান কৰিলা। পিতা, হে আই, পৰমেশ্বৰৰ কৃপাত তোমালোকে নিমিত্ত হৈ আমাক বিনন্দীয়া পৃথিৱীখন চাবলৈ আৰু ৰভাগ পান কৰিবলৈ জন্মদান কৰিলা। আমাক আশীৰ্বাদ কৰা যাতে আমি ঈশ্বৰ কৃষ্ণগুৰুক ভক্তি কৰি সৎ শিক্ষা গ্ৰহণ কৰি আধ্যাত্মিক জ্ঞানেৰে পৰিপূৰ্ণ হৈ পূৰ্ণাংগ মানৱ ৰূপে প্ৰতিষ্ঠিত হৈ ভৱিষ্যতে দেশৰ সেৱা আৰু তোমালোকক সেৱা ভক্তি কৰিব পাৰোঁ। ছাত্ৰ ছাত্ৰীসকল, এতিয়া মই জয় কৃষ্ণগুৰু বুলি কোৱাৰ লগে লগে তোমালোকে মা দেউতাৰ চৰণ চুই সেৱা কৰিবা আৰু তোমালোকে যাতে ডাঙৰ মানুহ হোৱা, তোমালোকে যাতে ভাল মানুহ হোৱা তাক তোমালোকে কামনা কৰিবা। আৰু অভিভাৱকসকল, এয়া আপোনালোকৰ আগত আপোনালোকৰ সন্তান, আপোনালোকে আশীৰ্বাদ কৰিব যাতে সিহঁতে ডাঙৰ হৈ ভাল মানুহ হয় আৰু যাতে পিতৃ মাতৃৰ প্ৰতি সিহঁতে যাতে সদায় বাধ্য হয়, পিতৃ মাতৃৰ বাক্য পালন কৰে। জয় কৃষ্ণগুৰু, জয় কৃষ্ণগুৰু, জয় কৃষ্ণগুৰু। অভিভাৱকসকল, অভিভাৱিকাসকল, আশীৰ্বাদ কৰক আপোনালোকৰ সন্তান যাতে ভাল মানুহ হয়, ডাঙৰ মানুহ হয়। আৰু আজি এই সন্তান আৰু পিতৃ মাতৃৰ যি মহামিলন বুলিয়ে কৈছোঁ, যি সন্তানে যি পিতৃ মাতৃক সেৱা কৰি আশীৰ্বাদ লৈছে আৰু পিতৃ মাতৃয়েও হিয়া উজাৰি আশীৰ্বাদ দিছে, যি চকুলো গৈছে সেয়া কোনো কৃত্ৰিমতা নাই, সেয়া কেতিয়াও নিৰৰ্থক নহয়। আৰু এয়াই হৈছে আপোনালোকৰ মৰম, এয়াই হৈছে আশীৰ্বাদ। প্ৰত্যেক অভিভাৱকৰে নিজৰ সন্তানৰ প্ৰতি মৰম আছে, কিন্তু সেই মৰমক প্ৰকাশ কৰাটো আচল কথা। আৰু ল'ৰা ছোৱালীৰো তেওঁলোকৰ মাক দেউতাকৰ প্ৰতি মৰম আছে, কিন্তু সেই মৰমক, সেই শ্ৰদ্ধাক সজাগ কৰা, জাগ্ৰত কৰাটোৱে আচল কথা। এতিয়া ক্লাছ ফাইভৰ
তোমালোকে আশীর্বাদ করা যাতে আমি ঈশ্বর কৃষ্ণগুরু ভক্তি করে সু নাগরিক হয়ে দেশের উন্নতি আর কল্যাণ সাধন করিবর বাবে আত্মনিয়োগ করাব পারো। এটা ছাত্র ছাত্রী সকল তোমালোকে মা দেউতার ফলে মুখ করে আঁঠু কাঢ়ি হাত জোর করে লবা। এয়া চা তোমালোকর আগত তোমালোকর মা দেউতা, তোমালোকে জানানে তোমালোকর মা দেউতাই তোমালোকর কারণে কিমান কষ্ট করে কেবল তোমালোক ভাল মানুষ হওয়ার কারণে। কিন্তু তোমালোকর মা দেউতাই যিখিনি কষ্ট পায় সেইখিনি জানো তোমালোক কয় কেতিয়াও নকয়। গতি তোমালোকে তোমালোকর মা দেউতার কথা সদায় শুনিবা। আজি তোমালোকে সেইটোয়ে শপথ লবা যাতে তোমালোকে মা দেউতার কথা শুনি ভবিষ্যতে সদায় মা দেউতার কথা শুনা আর ভাল মানুষ হওয়া। অভিভাবক সকল, এয়া আপনার আগত আপনার সন্তান আপনার ওসর কাঠু আমি Thank you.